হাজার বছৰ পুৰণি এটা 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 জীৱন প্ৰণালী এটা জীৱনৰ এটা অংগ আছিল আৰু সেই অংগই সেই যোগেই আমাৰ ভাৰতীয় যি মানুহ আছিল ভাৰতীয় ব্যক্তিসকলৰ শাৰীৰিক বল আৰু বুদ্ধি বিভিন্ন ধৰণৰ যি কায়দা কৌশল এই যোগেই অৰ্পণ কৰিছিল বুলি আমি জানো গতিকে কালক্ৰমত কি হ'ল যে ভাৰতবৰ্ষৰ পৰা যোগৰ যিটো যিটো মানে সচৰাচৰ যিটো মানুহে যোগক অংগ কৰি লয় এই অংগটো নোহোৱা হৈ গ'ল কিন্তু পৰিৱৰ্তিত সময়ৰ সৈতে আমি সংগতি ৰাখি যোগক পুনৰ আমি এটা সুযোগ পাইছোঁ যে মানুহৰ জীৱনত এটা অংগ কৰি লোৱাৰ আৰু সেই উদ্দেশ্যে সমন্বয় এন জি অ' আৰু এইবাৰ আৰ্ট অফ লিভিঙৰ সহযোগত আমি পাঁচদিনীয়াকৈ এই স্থানতে আমাৰ গোহাঁই কমল আলি জাতিতে অৱস্থিত যি দৌল খোলা 85 বছৰীয়া দৌল মহোৎসৱৰ এই বাকৰিতে আমি এইবাৰ পাঁচদিনীয়াকৈ এটা কৰ্মশালা আয়োজন কৰিছোঁ যাতে এই বৃহত্তৰ কঁঠালগুৰি অঞ্চলৰ ৰাইজে যোগক জীৱনৰ অংগ কৰি শৰীৰৰ যিটো সুস্থতা ধৰি ৰাখে আৰু সুস্থ আপোনালোকে জানে যে সুস্থ দেহদেহ সুস্থ মনে বাস কৰে গতিকে এটা সুস্থ দেহৰ জৰিয়তে যাতে আমি সদায় এখন ভাল সমৃদ্ধিশালী সমাজ আৰু দেশ এখন উপহাৰ দিব পাৰোঁ সেই উদ্দেশ্য মহৎ উদ্দেশ্য আগত ৰাখি আমি এই যি পাঁচদিনীয়া যোগৰ কৰ্মশালা আমি আয়োজন কৰিছোঁ আৰু যেতিয়া মানুহে এই যোগক জীৱনৰ অংগ কৰি ল'ব আমি ভাবোঁ এই ধৰণৰ অনুষ্ঠানবিলাকৰ প্ৰাসংগিকতা বা সাৰ্থকতা তেতিয়াই নিৰ্ভৰ কৰিব আমাৰ এতিয়া আদৰ্শ গাঁও কিন্তু আজি কিছু বছৰ আগলৈকে বহুত পিছপৰি থকা এই কঁঠালবাৰী গাঁওখনলৈ আপোনালোক আহিছে আৰু ইয়াত যিবিলাক ইয়াৰ আৰ্থ সামাজিক তথা মানসিক উৎকৰ্ষৰ আজি যিবিলাক প্ৰচলন চলি আছে ব্যায়াম চলি আছে ইয়াত এইবিলাকে কঁঠালবাৰী গাঁওখনক এখন সঁচা অৰ্থত আদৰ্শ গাঁৱলৈ আগবঢ়াই নিছে আৰু আজি মই আটাইতকৈ ভাল লাগিছে যে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ যোগৰ প্ৰতি যিটো আগ্ৰহ ইয়াত দেখিলোঁ এটা আগ্ৰহ আহিছে তেওঁলোক নহ'লে ইয়াত পাঁচদিনীয়াকৈ তেওঁলোক কৰ্মশালাত থাকি এইবিলাক উপস্থিত থাকি ৰাতিপুৱাৰ পৰা এইবিলাক নিশিকে গতিকে যোগৰ যিটো প্ৰকৃত আমাৰ কথা ভাৰতীয় আধ্যাত্মিক যিটো দৰ্শন ভাৰতীয় যিটো জীৱন আদৰ্শ জীৱনশৈলী এই শৈলীত যোগ প্ৰাণায়াম ব্যায়াম ধ্যান সাধনা এইবিলাকৰ যিটো গুৰুত্ব এই গুৰুত্ব আজি হ্ৰাস কৰি পেলাই ভাৰতীয় যিটো দৰ্শন এই দৰ্শন ভাৰতীয় যি সভ্যতা এই সভ্যতা আজি আগবাঢ়িছে আৰু এই বিকশিত ভাৰতৰ এই যিটো নতুন চাৰিওপিনৰ পৰা যিটো আমাৰ ঐতিহ্যবিলাকক আজি সংৰক্ষণ কৰি তাক আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত যি নতুন এটা উদ্যম চাৰিওপিনে চলিছে চৌদিশে এটা বঁটা বলিছে তাক সঁচাকৈয়ে আজি প্ৰশংসা কৰিবলগীয়া আৰু আমি ভাবোঁ যে আমি বয়োজ্যেষ্ঠসকলে ভাবোঁ যে আমাৰ নতুন প্ৰজন্ম এইবিলাক কথা কাৰ্যৰ দ্বাৰা অনুপ্ৰাণিত হ'ব এটা সুস্থ মন এটা সুস্থ দেহ এটা সুস্থ চিন্তা গৰাকী হৈ সমাজখনক সুস্থ চিন্তাৰে আগবঢ়াই নি সমাজৰ উত্তৰোত্তৰ চাৰিওপিনৰ পৰা তেওঁলোকে সাধন কৰিব পাৰিব এই দিশত তেওঁলোক অগ্ৰসৰ হ'ব এই এটা আশা আজিৰ এনেকুৱা অনুষ্ঠানৰ মাজেৰে আমি নিশ্চয় ৰাখিব পাৰোঁ।